ড্ৰাগছ বিৰোধী অভিযানক লৈ সমগ্ৰ ৰাজ্যতে দেখিবলৈ পোৱা গৈছে আৰক্ষীৰ তৎপৰতা আৰু এবাৰ পুনৰ মহানগৰীত বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰিছে আৰক্ষীয়ে পঞ্জাৱৰ নৱজ্যোতি নগৰত আৰক্ষীয়ে অভিযান চলাই জব্দ কৰা হৈছে বুজন পৰিমাণৰ ড্ৰাগছ আৰু এটা বাসগৃহৰ পৰা জব্দ কৰা হৈছে 170 গ্ৰাম হেৰইন 13টা পেকেটত লুকুৱাই ৰাখিছিল ড্ৰাগছখিনি মণিপুৰৰ 2 ড্ৰাগছ সৰবৰাহকাৰী আৰক্ষীৰ জালত এতিয়া আৰু ধৃত সৰবৰাহকাৰী দুটা মনিৰুল হুছেইন আৰু সাদ্দাম হুছেইন বুলি জানিব পৰা গৈছে শান কুমাৰ দাসৰ নামৰ এজনৰ ঘৰতে উদ্ধাৰ হৈছে ড্ৰাগছখিনি আৰু শান কুমাৰ দাসৰ পত্নীকো ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আৰু এনেদৰে ৰাজ্যৰ ভিন্ন প্ৰান্তত এতিয়া দেখিবলৈ পোৱা গৈছে যে ড্ৰাগছ বিৰোধী অভিযান কিয় এতিয়াও কষ্টম হৈ আছে আৰু ড্ৰাগছৰ বিৰুদ্ধে আৰক্ষী তৎপৰ হৈ যি অভিযান চলাইছে সেই অভিযানৰ পুনৰবাৰ গুৱাহাটী মহানগৰীৰ পৰা এতিয়া জব্দ কৰা হৈছে বুজন পৰিমাণৰ ড্ৰাগছ পাঞ্জাবাৰী নৱজ্যোতি নগৰৰ পৰা আৰক্ষীয়ে জব্দ কৰিছে 170 গ্ৰাম হেৰইনসহ 2 ড্ৰাগছ সৰবৰাহকাৰী নিজৰ মানুহ